এডাল পানীৰ পাইপ ফুটোতেই বিধ্বস্ত খাৰঘৰে। এডাল পাইপৰ পানীৰ বিস্ফোৰণে তচনচ কৰিলে ঘৰ দুৱাৰ, উটুৱাই নিলে গাড়ী। মৃত্যু হ'ল এগৰাকী মহিলাৰ। তেনেহ'লে কি হ'ব? 2000 মেগাৱাটৰ বৃহৎ নদী বান্ধ ভাগিলে। এডাল পানীৰ পাইপতকৈ কিমান শক্তিশালী 2000 মেগাৱাটৰ জলবিদ্যুৎ প্ৰকল্প? বাচি থাকিবনে ধেমাজি, লখিমপুৰ, মাজুলী? খাৰঘূলিতকৈ কিমান ভয়ংকৰ অৱস্থা হ'ব এই তিনি জিলাৰ? এয়া বিভিন্ন সময়ত নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত সংঘটিত হোৱা খহনীয়া। কেতিয়াবা যদি এই প্ৰকল্পৰ ভাঙিছে কফাৰ বান্ধ, আন কেতিয়াবা খহি পৰিছে গাৰ্ডৱাল, ফলত বান্ধটোৰ পৰা সুৰা সুৰে বাগৰি আহে পানী। এই প্ৰকল্পত হোৱা বিভিন্ন বিজুতিৰ বাবে মৃত্যু পৰ্যন্ত হৈছে কেইবাজনো শ্ৰমিকৰ। নামনি সোৱণশিৰি নদী বান্ধৰ পৰা সাধাৰণভাৱে বাৰিষা মুকলি কৰি দিয়া পানীয়ে প্ৰলয় সৃষ্টি কৰে নামনি অঞ্চলত। ইয়াৰ উপৰিও বিভিন্ন সময়ত সংঘটিত হৈ থকা প্ৰকল্পৰ বিজুতিসমূহ আছেই। সাধাৰণভাৱে মুকলাই দিয়া পানীয়ে নামনি অংশত যি প্ৰলয়ৰ সৃষ্টি কৰে, সি অসমবাসীক সদায় ভবাই আহিছে যে এই বান্ধটো যদি ভাগি পৰে তেন্তে কি হ'ব। কিবা চিনচাপ থাকিবগৈনে লখিমপুৰ, ধেমাজি, মাজুলীৰ? মাত্ৰ 400 মেগাৱাট ৰঙানদী জলবিদ্যুৎ প্ৰকল্পই লখিমপুৰবাসীক কেনেদৰে দুৰ্যোগৰ মাজলৈ ঠেলি দিয়ে সেয়া কাৰো অজানা নহয়। প্ৰতি বছৰে মানুহৰ প্ৰাণ আৰু সা সম্পত্তি বিনষ্ট কৰি আহিছে 400 মেগাৱাটৰ ৰঙানদী নিপকু জলবিদ্যুৎ প্ৰকল্পই। তেনেস্থলত মানুহৰ সদায় এটাই প্ৰশ্ন, এটাই আশংকা, কি হ'ব 2000 মেগাৱাটৰ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প ভাগি পৰিলে? এই প্ৰকল্প ভাগি পৰাটো কোনো অমূলক কথা নহয়, কাৰণ অসমৰ বিশেষজ্ঞ সমিতিয়ে ইতিমধ্যে প্ৰতিবেদন দাখিল কৰিছে এই প্ৰকল্প যি ঠাইত নিৰ্মাণ কৰি থকা হৈছে সেই ঠাইৰ মাটি তেনেই ভংগুৰ, যিকোনো মুহূৰ্ততে ভাগি পৰিব পাৰে সেই ঠাইত নিৰ্মিত প্ৰকল্প। এই মাটিয়ে সহিব নোৱাৰে ইমান এক বৃহৎ প্ৰকল্প। ইফালে বিভিন্ন সময়ত অসমৰ মানুহে প্ৰত্যক্ষ কৰিয়ে আছে প্ৰকল্পটোত হোৱা গৰাখহনীয়াৰ কথা, কিন্তু তেনেস্থলতো এই প্ৰকল্প নিৰ্মাণ কৰি উলিয়াবলৈ বদ্ধপৰিকৰ এসময়ত বৃহৎ নদী বান্ধ নবনাওঁ বুলি কোৱা বিজেপি চৰকাৰ। কিন্তু খাৰঘূলিত গেমন ইণ্ডিয়াৰ এডাল মাত্ৰ পানীৰ পাইপে যি সন্ত্ৰাস সৃষ্টি কৰিলে, সি অসমবাসীৰ মনত পুনৰ এবাৰ সৃষ্টি কৰিছে ত্ৰাসৰ। এডাল পানীৰ পাইপ ফুটোতেই যিদৰে উটি গ'ল গাড়ী মটৰ, তচনচ হ'ল ঘৰ দুৱাৰ, মৃত্যু হ'ল এগৰাকীকৈ জনজাতীয় মহিলাৰ, তেনেহ'লে কি হ'ব 2000 মেগাৱাটৰ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প ভাগি পৰিলে?